নমস্কাৰ এই মুক্ত দিবলৈ সু এক ডাঙৰ খবৰ তিনিদিনীয়া ভ্ৰমণ হুছিৰে অসমলৈ আহি আছে অমিত শাহ তা প্ৰাক্ষণত কেতবোৰ নীতি নিৰ্দেশনা জাৰি কৰা হৈছে গুৱাহাটীত বিশেষ পথ নিৰ্দেশনা জাৰি কৰা হৈছে কোন কোন পথেৰে আপুনি যাব পাৰিব সমগ্ৰ বিষয় আমি বিস্তাৰিত ৰূপত জনাম টাইমিতৰ দৰ্শকক বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত গৃহমন্ত্ৰী অমিত শাহৰ ভ্ৰমণক লৈ মহানগৰ ট্ৰেফিক আৰক্ষীৰ বিশেষ পথ নিৰ্দেশনা আজি পুৱা 11:30 বজাৰ পৰা নিশা 11 বজালৈকে বাণিজ্যিক বাহনৰ চলাচল বন্ধ ৰখা হ'ব 27 নং আৰু 17 নং ৰাষ্ট্ৰীয় ঘাইপথত 6 চকা বা তাতকৈ ওপৰৰ বাণিজ্যিক সামগ্ৰী কঢ়িওৱা বাহনৰ চলাচল বন্ধ 8 অক্টোবৰ পুৱা 7 বজাৰ পৰা নিশা 11:30 বজালৈকে বাণিজ্যিক বাহনৰ চলাচল বন্ধ ন অক্টোবৰ পুৱা 8 বজাৰ পৰা পুৱা 11:30 বজালৈকে বন্ধ থাকিব বাণিজ্যিক বাহনৰ চলাচল ভ্ৰমণক লৈ কেতবোৰ পথ নিৰ্দেশনা জাৰি কৰা হৈছে আৰু এই মুহূৰ্তত যান বাহন আৰক্ষীৰ কালি যিহেতু এখন সংবাদ মেল অনুষ্ঠিত কৰা হৈছিল সেই সংবাদ মেলত কি কি নিৰ্দেশনা জাৰি কৰা হৈছিল বিস্তাৰিত ৰূপত সেই সংবাদ মেলৰ ভিজুৱেল এই মুহূৰ্তত আৰু মন্তব্য ছয়মিটৰ দৰ্শকক শুনাই ল'ব বিচাৰিছো 7-8 আৰু 9 অক্টোবৰ এই তিনিদিন গুৱাহাটীত কেইবাখনো মিটিং আছে যেনে এন ই চি মিটিং আৰু কেইবাখনো মিটিং আছে য'ত অনাৰেবল ইউনিয়ন হোম মিনিষ্টাৰ মহোদয় আহি আছে উক্ত সময়খিনিত যাতে আমাৰ নৰ্মেল ট্ৰেফিক ৰুটো যাতে সুন্দৰভাৱে চলি থাকে কোনো পাব্লিকৰ যাতে একো অসুবিধা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি আমি কমাৰ্চিয়েল গুডছ কেৰিং ভেহিকুলৰ ক্ষেত্ৰত মেইনলি হাইৱেত কিছু ৰেষ্ট্ৰিকশ্যন আনিছোঁ চলাচলৰ ক্ষেত্ৰত মেইনলি যে 7 অক্টোবৰ অৰ্থাৎ অহাকালি অৰ্থাৎ 7 অক্টোবৰত ৰাতিপুৱা 11:30 পৰা নিশা 11 বজালৈ 11:30 AM to 11 PM এই সময়খিনিত নেশ্যনেল হাইৱে 27 আৰু নেশ্যনেল হাইৱে 17 যিটো আমাৰ গুৱাহাটী চিটিৰ ভিতৰত পৰে তাত ছয়চকীয়া বা তাৰে ওপৰৰ চকাযুক্ত যিখিনি কমাৰ্চিয়েল গুডছ কেৰিং ভেহিকুল সেইখিনি চলাচল বন্ধ থাকিব নেশ্যনেল হাইৱে 27 এণ্ড নেশ্যনেল হাইৱে 17 তেনেকৈ 8 অক্টোবৰত ৰাতিপুৱা 7 বজাৰ পৰা ৰাতি 11:30 বজালৈ 7 AM to 11:30 PM এই সময়খিনিত 4 চকা বা তাৰ ওপৰৰ চকাযুক্ত যিখিনি কমাৰ্চিয়েল গুডছ কেৰিং ভেহিকুল ট্ৰাকছ সেইখিনি মুভমেণ্ট নেশ্যনেল হাইৱে 27 এণ্ড 17 উক্ত সময়খিনিত বন্ধ থাকিব 9 অক্টোবৰত ৰাতিপুৱা 8 বজাৰ পৰা ৰাতিপুৱা 11:30 বজালৈ আমাৰ যিখিনি ভিতৰৰ মেইনলি ডি জি ৰোড এ টি ৰোড এম জি ৰোড কে এল বি ৰোড টয়বুল্লা ৰোড জি এন বি ৰোড বি বৰুৱা ৰোড আৰু জি এছ ৰোড এই ৰোডসমূহত যিখিনি আমাৰ কমাৰ্চিয়েল গুডছ কেৰিং ভেহিকুল স্মল মিডিয়াম হেভি যিয়ে নহওক এই কমাৰ্চিয়েল গুডছ কেৰিং ভেহিকুলখিনিৰ চলাচল বন্ধ থাকিব ৰাতিপুৱা 8 বজাৰ পৰা 11:30 বজালৈ এইখিনি ৰেষ্ট্ৰিকশ্যন আমি এইকাৰণে আনিছোঁ যাতে নৰ্মেল ট্ৰেফিক আমাৰ যাতে সুন্দৰভাৱে চলি থাকে কাৰো অসুবিধা নহয় এটা পাৰ্টিকুলাৰলি আমি নেশ্যনেল হাইৱেত গুডছ কমাৰ্চিয়েল গুডছ কেৰিং ভেহিকুলৰ ক্ষেত্ৰত আনিছোঁ গতিকে মই সকলোকে অনুৰোধ জনাম যাতে উক্ত আমাৰ যিখিনি ৰেষ্ট্ৰিকশ্যন সেইখিনি মানি চলি যাতে সুন্দৰভাৱে আমাৰ ট্ৰেফিকটো স্মুথলি চলোৱাত সহায় কৰে ধন্যবাদ চিটিৰ ভিতৰত নোসোমায় এইটো হাইৱেত হাইৱেত উক্ত সময়খিনিত বন্ধ থাকিব যিখিনি মই দিছোঁ মই আপোনালোকক এইটো দি দিম
প্রেস রিলিজটো যিখিনি সময়ত সেই সময়খিনিত ছয়চকীয়া বা তাৰে ওপৰৰ চকাযুক্ত বাকীখিনি চলি থাকিব যিখিনি সাত তাৰিখ কালি অহাকালি আৰু আঠ তাৰিখে ৰাতিপুৱা সাত বজাৰ পৰা ৰাতি চাৰে এঘাৰ বজালৈ বাকী সময়খিনিত চলি থাকিব ধন্যবাদ এইটো আমাৰ গুৱাহাটী চিটিৰ ভিতৰত যিখিনি আছে চিটিৰ ভিতৰৰ আমাৰ যিখিনি ৰেষ্ট্ৰিকশ্যন আছে সেইখিনি মেইনলি মই আপোনালোকৰ